নমস্কাৰ, টাইম এইটলৈ পুনৰ অংকিতাই স্বাগতম জনাইছো। আৰু এই মুহূৰ্তত আন এটা খবৰ, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰশংসাত এইবাৰ পঞ্চমুখ হৈ পৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী। আৰু ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰী মোদীৰ প্ৰশংসা কৰিছে। আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত আকৌ এবাৰ উজ্বলি উঠিছে ভাৰত। আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী মোদীক প্ৰশংসা কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে। নৰেন্দ্ৰ মোদীৰ প্ৰশংসা বেঞ্জামিন নেতান্যাহুৰ, আৰু ক্লৰকুইন ঔষধ যোগান ধৰাৰ বাবে প্ৰশংসা কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক। টুইটাৰ যোগে টুইট কৰি এই কথা প্ৰকাশ কৰিছে বেঞ্জামিন নেতান্যাহুৱে। আৰু ইয়াৰ পূৰ্বে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে প্ৰশংসা কৰিছিল, টুইট কৰি প্ৰধানমন্ত্ৰীগৰাকীক তেওঁ ধন্যবাদ জ্ঞাপন কৰিছিল যি সহযোগিতা কৰা হৈছে ভাৰতৰ ফালৰ পৰা। সেই সহযোগিতাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছিল ডনাল্ড ট্ৰাম্পে। আৰু এইবাৰ ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীক প্ৰশংসা কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতান্যাহুৱে। ক্লৰকুইন ঔষধ যোগান ধৰাৰ বাবে প্ৰশংসা কৰা পৰিলক্ষিত হৈছে, এইটো হৈছে টুইট। আৰু এইদৰেই ধন্যবাদ জ্ঞাপন কৰিছে প্ৰধানমন্ত্ৰীগৰাকীক। আৰু ব্ৰাজিলৰ ৰাষ্ট্ৰপতিগৰাকীয়েও প্ৰধানমন্ত্ৰীগৰাকীক হনুমানৰ সৈতে তুলনা কৰিছিল, কৈছিল যি ভাৰতবৰ্ষৰ লগতে সমগ্ৰ বিশ্বত বৰ্তমান যি পৰিস্থিতি, এক কঠিন সময়ৰ সৈতে সকলোৱে যুঁজ দি আছে, আৰু তেনে সময়ত ভাৰতৰ পৰা যি সহযোগিতা লাভ কৰিছে সেই সহযোগিতাৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ধন্যবাদ জ্ঞাপন কৰা হৈছে। সমগ্ৰ বিশ্বত যি কৰোণাৰ সংহাৰ, সেই সংহাৰৰ মাজতেই আমেৰিকাৰ লগতে বহুকেইখন দেশক সহায়ৰ হাত আগবঢ়াইছে ভাৰতে, যাৰ বাবে প্ৰধানমন্ত্ৰীগৰাকীৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিছে বহুকেইখন দেশৰ মুৰব্বীয়ে। আৰু দেখিবলৈ পোৱা গৈছে এবাৰ ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়েও ধন্যবাদ জ্ঞাপন কৰিছে। ইয়াৰ পূৰ্বে ব্ৰাজিলৰ ৰাষ্ট্ৰপতি, লগতে আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পেও প্ৰধানমন্ত্ৰীগৰাকীক প্ৰশংসা কৰাৰ লগতে সহযোগিতা কৰাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছে।